everyone, my pronashmita apnalokok mur channel o onnota video le swagatam janalo. Aji hoise amar college ot election aru college ot ahi video to start korisu. Guti sobe ekdom pura doran nis nage sob guti disao hane bhutri bari ba koy koy. Mona khai bolu. Dabisa ami okoman dei ke dim bhuttu. Kan kon kale bhuttu dilla kono rokobo je bhuttu diba boli. Kan ami to sob khawale ba no. I am going to go to the college. Thank you.
আৰু আমি ৰিলছ বনাম এতিয়া আমাৰ ৰিলছটো বনাই লওঁ হেল্ল' গাইজ মানে 3 বাজিলে মই ঘৰ আহিলোঁ অকণমান আগত মানে বেছি দেৰি নাথাকিলোঁগৈ আৰু ৰিজাল্টলৈকে কাৰণ মোৰ কাইলৈ পৰীক্ষা আছে সেইবাবে সোনকালে গুচি আহিলোঁ আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু বাহনা কলেজৰ যিটো আৰ্টছৰ ছাইড সেইটোৱেই দেখুৱালোঁ আপোনালোকক ছায়েন্সৰ যিটো বিল্ডিং সেইফালে যোৱা নহ'লে সেইফালে দেখুৱাবলৈ নহ'লে আৰু লাইব্ৰেৰী দেখাবলৈ নহ'লে আৰু আমাৰ যিটো আৰ্টছৰ পুৰণা বিল্ডিংটো সেইটোও দেখাবলৈ নহ'লে কাৰণ আগৰ যিকেইটা ৰুম 1-2 মানে 1-10 যি 10 ৰুম সেইকেইটাত মানে আমাৰ ভোট দিয়া মানে ভোট যিসকল ল'ৰা ছোৱালীয়ে মানে ভোট দিছে সেই ৰুমকেইটাত হৈ আছে মানে ফাৰ্ষ্ট ইয়েৰ এটা ছেকেণ্ড ইয়েৰ এটা ফাৰ্ষ্ট ছেমৰ এটা তেনেকৈ মানে সেই ৰুমকেইটা ভোট কেন্দ্ৰ হৈ আছে মানে সেইকাৰণে সেইকেইটা ৰূপ নেদেখুৱালোঁ বাকীখিনি গোটেইখিনিয়ে দেখালোঁ ডিপাৰ্টমেণ্টবিলাক আমাৰ আপোনালোকে বাহনা কলেজ যিসকলে দেখা নাই সেইসকলে নিশ্চয় আশা কৰোঁ দেখিলে আৰু ভাল পালে চাই আৰু আপোনালোকে জনাব কমেণ্টত কেনেকুৱা পালে আমাৰ কলেজখন আৰু আমাৰ আজি ইলেকশ্যনৰ দিনটো কেনেকুৱা পালে জনাব মই গোটেইখিনি শ্বেয়াৰ কৰিছোঁ মানে এবাৰটো আমাৰ এইটো ইলেকশ্যনটো লাষ্ট ন আৰু ইয়াৰ পিছৰ বছৰৰ পৰা আমি যাবলৈ নাপাম সেইবাবে ইউটিউবতে স্মৃতি হৈ থাকক ইউটিউবত থাকিলে মানে গোটেই দিনটো সাঁচি থোৱাৰ নিচিনা হয় আৰু সেইবাবে ভিডিঅ'টো মানে ব্লগটো বনালোঁ আজি আৰু আমাৰ কলেজৰ নতুন জি এছ কোন হয় আপোনালোকক অকণমান পাছত দেখাই আছোঁ মানে ভিডিঅ' পাম ফটোও পাম কলেজত নাথাকিলোঁ এয়া বাহনা কলেজৰ নতুন জি এছ প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্ট আৰু সকলোৰে ফটোবোৰ এড কৰি দিবলৈ নহ'লে কাৰণ বহুতকেইটা ল'ৰা ছোৱালীয়ে শিকিছিলে আৰু এনেদৰে সেইবাবে দেখাই দিলোঁ আৰু শেষত সকলোৰে এনেদৰে ফূৰ্তি কৰিলে আৰু আন্ধাৰো হৈ গ'ল যিহেতু আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি